हेलो एवरीवन की खबर आपनालोকৰ खबर निश्चय ভাল আজি আকৌ যাব ওলাইছো এবাৰ ভন্টি লগত মোৰ লগৰ কিজনীটো থাকে এবাৰ ভন্টি ভাগৰ লগৰ এজনী আছে আৰু লগত শিৱ এয়া মই আৰু কওঁতে আমি পাবহিয়ে হল আৰু ৰাস্তাতে গৈ থাকোতে এনেকুৱা এটা ধুনিয়া বস্তু দেখিলো মইতো দেখিলোৱে আপোনালোকক দেখাবলৈ মই একদম দৌৰি গৈছো এ চাওকচোন কৰ পৰা জানো পানী আহিছে ভাবিয়ে আছো এতিয়াও কোনোবাই জানে যদি জনাবচোন কৰ পৰা বা আহিছে বাৰু ইমান ধুনিয়া লাগিছে দেখিছেনে এতিয়া আমাৰ প্লেনিং চেঞ্জ হৈ গল আৰু একদম আমি নদী সদি পাৰ হৈ বেলেগ দেখো জেগালৈ গুচি আহিলো বাৰু বিশেষ একো নকওঁ চাই থাকক नैना दा क्या कसूर नैना दा क्या कसूर घर पाओ माने अंधारे हो থাকিলে আৰু বহুত ভালো লাগিলে আজিলৈ ইমানেই বাই